कार्बि आंग स्वायत्शासित परिषदर चौध नकरकांठी परिषदीय समष्टिर अंतर्गत बड़गावत तीनिदिनिया कार्यसूची शिवरात्रि पूजा उद्यापित कर। डिफुर रंगनिर्दान भयंकर अग्निकाण्ड, एक अग्निकाण्ड चार बसगृह जुयत जा जाए। निलीप परिषदीय समष्टिर अंतर्गत कईलामाटिर गुदामटेरा गांवर निवासी खरसिंग हांसेर प्रधानमंत्री आवास योजनार ग्रामीण घर आधरुआ। आगंतुक विधानसभा निर्वाचन 18 नं एस टी हिल्स हाउराघाट विधानसभा समष्टिर बाबे एनपीपी प्रार्थी जमांग तेरण और 19 नं एस टी हिल्स डिफू विधानसभा समष्टिर बाबे राजेन तिमुंगे मनोनयन पत्र दाखिल करे। नमस्कार, आज प्राइम टाइम सकुके स्वागत जाना स्टुडिओर मजियत मैं मंजू रंग पीपी। शुक्रबारे सन्ध्या 5টা बजा डिफुर बिरला फरेस्ट गेटत एक भयंकर पथ दुर्घटना हो जाए। कार्बि आंगलंगर बिरलात शुक्रबारे एक भयंकर पथ दुर्घटना है। बिरलार फरेस्ट गेटत प्राय सन्ध्या 5টা बजा दिलाजिर पर आर एक सीजुकी एस 317776 नम्बर गाड़ी नियंत्रण हेरवाय दुर्घटना पतित है। এই দুর্ঘটনাত থিতাতে নিহত হয় এজন যুবক। নিহত যুবকজন লাংহিনৰ সপনগাঁৱৰ নিবাসী দৰেসিং দৈমাৰী আৰু দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত সুজিত বসুমতাৰী বুলি জানিব পৰা গৈছে। ডিফৰ পৰা এলভিন টিমৰ প্ৰতিবেদন, নিউজ 24 কাৰ্বি আংলং। ডিফৰ ৰংমিৰদানত ভয়ংকৰ অগ্নিকাণ্ড, এই অগ্নিকাণ্ডত চাৰিটাকৈ বাহগৃহ জুয়ত যা যায়। ডিফু ওয়ার্ড নং 3 রংমিৰদানত ভয়ঙ্কর অগ্নিকাণ্ড, এই অগ্নিকাণ্ডত চারিটাকৈ বাহগৃহ জুয়ত যা যায়। এই দুর্ঘটনাত কোনো লোকে আহত নহয় যদিও ভুক্তভোগী পরিয়ালর বহুতো হা সম্পত্তি তথা দরকারী নথিপত্রসমূহ জুয়ত যা যায়। উল্লেখযোগ্য যে জুই লগা কারণ জানিব পৰা হোৱা নাই। ডাঙৰ প্ৰশ্ন আপুনি কৰিছে, উত্তৰটো দিবলৈ অলপ মই যদি এতিয়া কওঁ ৰাইজৰ মোৰ ঘৰত 2 লাখ টকা আছিলে, 50 লাখ টকা আছে, সেইটো মিছা। মোৰ কেটেগৰীটো সেইটো নহয়, কিন্তু মোৰ পালং এখন 10,000 পালং আছে, সেইটো মই মানো। মোৰ 4খন যদি পালং হয় 10,000 40,000 মোৰ সেইটো সেইটো অনুমানটো আপোনালোকে কৰক, মই নকওঁ। মোৰ ঘৰত 5,000 নাই, কথাটো ক'বলৈ গৈছোঁ থাকিব। আগন্তুক বিধানসভা নিৰ্বাচনত 18 নং এছ টি হিলছ হাউৰাঘাট বিধানসভা সমষ্টিৰ বাবে এনপিপি প্ৰাৰ্থী জমাং তেৰণ আৰু 19 নং এছ টি হিলছ ডিফু বিধানসভা সমষ্টিৰ বাবে ৰাজেন তিমুঙে মনোনয়ন পত্ৰ দাখিল কৰে। আগন্তুক বিধানসভা নিৰ্বাচনত 18 নং এছ টি হিলছ হাউৰাঘাট বিধানসভা সমষ্টিৰ বাবে নেশ্যনেল পিপল পাৰ্টি চমুকৈ এনপিপি প্ৰাৰ্থী জমাং তেৰণ আৰু 19 নং এছ টি হিলছ ডিফু বিধানসভা সমষ্টিৰ বাবে ৰাজেন তিমুঙে মনোনয়ন পত্ৰ দাখিল কৰে। নিলীপ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত কইলামাটিৰ কুদামটেৰা গাঁৱৰ নিবাসী খৰসিং হানছেৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণৰ ঘৰ আধৰুৱা। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ 25 নং নিলীপ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত কইলামাটিৰ কুদামটেৰা গাঁৱৰ নিবাসী খৰসিং হানছেয়ে চৰকাৰৰ পৰা প্ৰাপ্ত 2018 চনৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ ঘৰৰ নিৰ্মাণ কাৰ্য আজি সুপতি সম্পূৰ্ণ হৈ নুঠিল। সেয়ে আধৰুৱা হৈ থকা ঘৰ সম্পূৰ্ণ কৰি দিবলৈ খৰসিং হানছেয়ে আহ্বান জনায় ঠিকাদাৰ দৰ্শিং তেৰাঙক। নিলীপৰ পৰা আনিলচন ৰংভাৰৰ প্ৰতিবেদন, নিউজ 24 কাৰ্বি আংলং। চৰকাৰ পেন কি পি পি এম এবাৰ এহেম চ
किद्दू किला अफान चुप्पी चुप्पजी रहेम पिनी आ नियंता नपत टाइम पिथे खेदल लस हेम पिनांग अन निकान दलो 2018 निकान सी नेली फाना पि तिने नियंता ला बांसो हेम ननपुता पुदिं हा गया सी किने चिथेगलोंग लसी ना तुम सरकार पेन किपी किपजी जे हेम बुलोते ला पुहेलुमा बजासी नीली तुम के कमाथा थलो कोमा लंदा कॉन्ट्रैक्टर के आ कॉन्ट्रैक्ट के दा कोलेमाती कार्बियांग साहित्य हाकिरा परिषदर 14 नंकर कांथि परिषदय समष्टिर अंतर्गत बरगाव 3 दिनिया कार्यहुसिरे शिवरात्रि पूजा उद्यापित करे कार्बियांग साहित्य हाकिरा परिषदर 14 नंकर कांथि परिषदय समष्टिर अंतर्गत बरगाव 3 दिनिया कार्यहुसिरे শিৱৰাত্ৰি পূজা উদযাপিত কৰে। উল্লেখযোগ্য যে 2005 চনৰে পৰা উক্ত পূজাটি পালন কৰি অহা হৈছে। এনেতে এইবেলিও উলমালহেৰে পালন কৰা হৈছে মহাশিৱৰাত্ৰি পূজা। চিলনিজান বন বিভাগৰ বনকৰ্মী ACF প্ৰণৱ তেৰণে শুকুৰবাৰে প্ৰয়াত ৰবীন তকবীৰ মৃত্যু উপলক্ষে এক সংবাদমেল আয়োজিত কৰে। যোৱা মাৰ্চ মাহৰ 3 তাৰিখে সংঘটিত হোৱা ঘটনা তথা বন বিভাগৰ গুলীচালনাত মৃত্যুক আঁকোৱালি লোৱা প্ৰয়াত ৰবীন তকবীৰ মৃত্যু উপলক্ষে শুকুৰবাৰে চিলনিজান বন বিভাগৰ ACF প্ৰণৱ তেৰণে এক সংবাদমেল আয়োজন কৰে। নীলুবৰ পৰা আনিলচন ৰংভাৰৰ প্ৰতিবেদন News24 কাৰ্বি আংলং। মতে লাচন আতুম ভানলে নীলুতুম হেম পেন কেৱান পেন আলাং লিফান লাপুচন লাচ শুনিকণ্টি কেপাফু বা লাচপুচন আলাম কালি নীলিতুম লং আজি ডিংক্লুই পেন যে গরম পানি ওয়াইল্ড লাইফ সেঞ্চুরি আজ আরন রে পেন থিং পি কে বেং কে প্লাক কচং হু লস আবিউটা আজি ডিংক্লুই পেন লং সি নীলিতুম লস তারিখে থম মারনি পুস্তামে লস থিং পি কে প্লাক থিং পি কে চং হু লস এগেন সতুম ফান নীলিতুম পুলিশ সতুম পেন অপারেশন করি দাম লসি লাসো অপারেশন করি দাম হোর লাংস নং ওয়ে হাজো ফিরল নীলিতুম হালা দাক মিশিন করট পেন থেঙ্কি কে প্লাক আর কি আর জুলং সি নীলিতুম হালা সো আদিমাক লং এপা পেট দামি ফান বড়ি ল লাপেন আদিমাক লং লেদের পেন আপিট নীলিতুম ইসি আলাং লিতুম ফান ওয়ার্নিং এ সিস্টেম আলাং লিতুম ফান পি ল যে আলাং লিতুম কফিমা আকাম গেকলেম লসো ইং তো নাংপো লাপেন মেথাং পুস্তামে সারেন্দার নাংপো লসো ওয়ার্নিং কিপি পেন আফিট হালাপু অপোজিট সাইড পেন নীলিতুম ফান ফাইরিং নাং করি আজক নীলিতুম তা লসো ফাইরিং রিটেলিয়েট করি দুনিয়া ফানসি নীলিতুম তা চেবর ই গলো পুলিশ তুম পেন নীলিতুম ফরেস্ট তুম পেন নীলিতুম কাদো গবে চেলাংসি লসো ফাইরিং এগেনস্ট নীলিতুম তা করি দুনল লসি লসো ফাইরিং আহুদ বাংসি ইংলোডমুনিত বাঙ্গে ইঞ্জিউর্ড ল আগন্তুক বিধানসভা নিৰ্বাচনত 18 নং এছটি হিলছ হাওৰঘাট বিধানসভা সমষ্টিৰ বাবে নেশ্যনেল পিপল পাৰ্টি চমুকৈ NPP প্ৰাৰ্থী চমাং তেৰণ আৰু 19 নং এছটি হিলছ ডিফু বিধানসভা সমষ্টিৰ বাবে ৰাজেন ডিমুঙে মনোনয়ন পত্ৰ দাখিল কৰে। সেটা ইলি তুম ইনোভেট এমপি সি দাগ অন্য হ্যাং নুপ সেটা বাং আর জি দর দিয়ে দেখেছিল সেটা নন ইলি তোমার এমপিপি আর ডিপ্লোমা সি বাং গেল হলো ইলি তুম ইদম রায় স্টেট তোমার নাইবরিং স্টেট তুম পেন ইলি তুম পাজির পো লাভ পেন আলাং তুম তা আলাং তুম পেন তা আসি আং টং না কত দিন জিয়া ফান সি ইলি তুম আকে মান লাপেন আলাং লি তুম তা আলাং লি তুম তা নিলি তুম ফান লামচাক সিপিল লাপেন ইলি তুম আলাং তুম আকো যোৱা মাৰ্চ মাহৰ 3 তাৰিখে সংঘটিত হোৱা ঘটনা তথা বন বিভাগৰ গুলীচালনাত মৃত্যুক আঁকোৱালি লোৱা প্ৰয়াত ৰবীন তকবীৰ মৃত্যু উপলক্ষে শুকুৰবাৰে চিলনিজান বন বিভাগৰ ACF প্ৰণৱ তেৰণে এক সংবাদমেল আয়োজন কৰে। নীলুবৰ পৰা আনিলচন ৰংভাৰৰ প্ৰতিবেদন News24 কাৰ্বি আংলং। মতে লাচন
आतुम फानले नीलितुम हेम पेन केवान पेन आलांग लिफान ला पुसन लसो हुनिकंती केपाफो बा ला पुसन आलाम काली नीलितुम लोंग आजो डिंक्लुई पेन जे गरम पानी वाइल्ड लाइफ सेंचुरी आजो आरोनरे पेन थिंपी के बैंक के प्लाट कचोंग हु लसो अभिटा आजो डिंक्लुई पेन लोंग सी नीलितुम लसो तारीगे थो मारनी पुछता में लसो थिंपी के प्लाट थिंपी के चोंग हु लसो अगेन सतुम फान नीलितुम पुलिस सतुम पेन ऑपरेशन कुरी दाम लसी लसो ऑपरेशन कुरी दाम हो लबांग सो नोंग वे अजो फिर लो नीलितुम हला दाक निशिन कोरोट पेन थिंपी के प्लाट आर की अर्जुलोंग सी नीलितुम हला सो अधिमक लोंग पप्पे दमी फान बॉडी लो लपेन अधिमक लोंग लेदर पेन अफिट नीलितुम इसी अलांग लितुम फान वार्निंग सिस्टम अलांग लितुम फान पी लो जे अलांग लितुम कोफी मा अकाम के क्लेम लसो इन तोनंग पो लपेन मिथांग पुस्ता में सरेंडर नंग पो लसो वार्निंग किपी पेन अफिट हलपु ओपोजिट साइड पेन नीलितुम फान फायरिंग नंग कुरिया जो नीलितुम ता लसो फायरिंग रिटेलिएट कुरी दुनिया फांसी नीलितुम ता चिबोर ई ग्लो पुलिस तुम पेन नीलितुम फॉरेस्ट तुम पेन नीलितुम कदो को वे चलांग सी लसो फायरिंग अगेंस्ट नील तुम ता कुरी दुन लो इस लसो फायरिंग अहोड बांग सी इनोडम मुनित बांगे इंजुर्ड लो हलसो अहोड नील तुम कार्बियांग लोंग साइट हाके दो पोरी खदर सोई धनों कर कांधी पोरी खदियो हमस्तेर अंतर गत बोरो गाओ तीनी दिनिया कार्जो हुसीरे हिवरात्रि पूजा उच्चापित करे उल्लेख्य जे 2005 চনৰে পৰা উক্ত পূজাটি পালন কৰি অহা হৈছে এনেতে এই বেলিও উলমালহেৰে পালন কৰা হৈছে মহাশিৱৰাত্ৰি পূজা কাৰ্বি আংলং সাহিত্য সাগৰ পৰিষদৰ 25 নং দিলীপ পৰিষদৰ সমষ্টিৰ অন্তৰ্গত কয়লামাটিৰ কুদাম তেৰাং গাঁৱৰ নিবাসী খৰসিং হাঁসিয়ে চৰকাৰৰ পৰা প্ৰাপ্ত 2018 চনৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ ঘৰৰ নিৰ্মাণ কাৰ্য আজি সুপতি সম্পূৰ্ণ হৈ নুঠিল সেয়ে আধৰুৱা হৈ থকা ঘৰ সম্পূৰ্ণ কৰি দিবলৈ খৰসিং হাঁসে আহ্বান জনাই ঠিকাদাৰ দৰ্শিং তেৰাঙক নীলিবৰ পৰা আনিলচন ৰংভাৰৰ প্ৰতিবেদন নিউজ 24 কাৰ্বি আংলং চৰকাৰ পেন কিপি পিএম এবাই হেম সো কিদু কিলা আফান কিপি কিপাজি রহেম पिनी आर नियंता नंपत टाइम पिथे खेद लसो हेम पिनांग आने निकान दलो 2018 निकान सी नीली फाना पी पिने नियंता ला बांसो हेम ननपुता पुदिंग हाग जा सी पिने चिथे ग्लोंग लसी ना तुम सरकार पेन की पी की पजीर जिया हेम बुलोते ला पुहेलो मा पजा सी नीली तुम के कमाथा थुलो কমা লন্ডা কন্ট্রাক্টরকে আর কন্ট্রাক্টকে দা কলামাতি আজিলৈ মানে ষ্টুডিঅ'ৰ মজিয়াৰ পৰা মই বিদায় লৈছোঁ চাই থাকিব নিউজ 24 কাৰ্বি আংলং।